Hello and welcome to my channel. মই আকাংক্ষা আৰু আজি আপোনালোক সকলোকে মোৰ চেনেল ফুডেবল আকাংক্ষালৈ স্বাগতম জনাইছো। আজি বনাব লৈছো পাও ভাজি আৰু তাৰ কাৰণে মই প্ৰথমতে লৈছো এটা কুকাৰ। কুকাৰটোত এড কৰিছো 2 টেবলস্পুন ভেজিটেবল অইল। তাৰ লগতে এড কৰিছো 1 টিস্পুন জিৰা। জিৰাখিনিৰ লগতে এড কৰি দিছো 1 টিস্পুন পাও ভাজি মছলা। তাৰ পিছতে ভালকৈ লৰাই লৈছো আৰু এড কৰিছো দুটা মিডিয়াম সাইজৰ বিলাহী। বিলাহীখিনি এড কৰাৰ পাছত এড কৰিছো এটা ডাঙৰ সাইজৰ গাজৰ। ডাঙৰ সাইজ নাপালে সৰু সৰু দুটা সাইজৰ গাজৰ এড কৰিব পাৰে। তাৰ লগতে এড কৰিছো ইয়াত তিনটা মিডিয়াম সাইজৰ আলু। আলুখিনি এড কৰাৰ পাছতে ইয়াত এড কৰিছো আধা কাপ মটৰ। মটৰখিনি মই আগতে এবাৰ বইল কৰি থৈছিলো, আকৌ ইয়াত এবাৰ বইল কৰিবৰ কাৰণে দি দিম। মানে মই এটা সিটি মাৰি থৈছিলো মটৰখিনি। তাৰ পিছতে এতিয়া তাত দিছো 1 চামুচ নিমখ। নিমখখিনি দিয়াৰ পাছতে ভালকৈ লৰাই লৈছো আৰু তাৰ পিছত এড কৰিছো ইয়াত 1 গ্লাছ পানী। পানীখিনি দিয়াৰ পাছত মই কুকাৰৰ ঢাকনখন বন্ধ কৰি ল'ম আৰু 3টা সিটি মাৰিবলৈ দিম। এতিয়া মই এটা কেৰাহী লৈছো আৰু তাতে এড কৰিছো 2 টেবলস্পুন ভেজিটেবল অইল। তাৰ লগতে এড কৰিছো 3 টেবলস্পুন বাটাৰ। বাটাৰখিনি ভালকৈ মেল্ট কৰি লৈছো। এতিয়া ইয়াত এড কৰিছো দুটা ডাঙৰ সাইজৰ ক্যাপসিকাম চপ কৰি লোৱা। ভালকৈ লৰাই ল'ম। তাৰ লগতে এড কৰিম মই ইয়াত দুটা ডাঙৰ সাইজৰ পিয়াজ, সেইখিনিও চপ কৰি লৈছো আৰু এইখিনি ভালকৈ পিংকিশ কালাৰ হোৱালৈকে ভাজি ল'ম। তাৰ পিছতে এড কৰিছো ইয়াত নিমখ 2 টিস্পুন এড কৰিছো পাও ভাজি মছলা, হাফ টিস্পুন ধনিয়া পাউডাৰ আৰু 1.5 টিস্পুন কাশ্মীৰী ৰেড চিলি পাউডাৰ। এইখিনি ভালকৈ মই ইয়াত লৰাই লৈছো আৰু এইখিনি ভালকৈ সিজি যোৱাৰ পাছত মই ইয়াত এড কৰিছো কাছুৰি মেথি হাফ টিস্পুন। তাৰ লগতে 1 টিস্পুন জিঞ্জাৰ গাৰ্লিক পেষ্ট। এনে ভালকৈ ভাজি লোৱাৰ পাছতে যেতিয়া তেল এৰিবলৈ লৈছে তেতিয়া মই ইয়াত বইল কৰি থোৱা সবজিখিনি দি দিছো আৰু দি ভালকৈ লৰাই লৈছো। পাঁচ মিনিট মানৰ কাৰণে ভালকৈ গোটেইখিনি উতলিবলৈ দিম। আৰু তাৰ পিছত মই এটা পটেটো মেশ্বাৰ লৈছো আৰু ভালকৈ গোটেই মেশ কৰি লৈছো। আপোনালোকৰ ওচৰত যদি পটেটো মেশ্বাৰ নাই তেন্তে আপোনালোকে হেতা ইউজ কৰিব পাৰে, নহলে বা আপোনালোকে গ্লাছ ইউজ কৰিব পাৰে মেশ কৰিবলৈ। আৰু ভালকৈ তাৰ পিছত মই লৰাই লৈছো আৰু তাৰ পিছতে মই ইয়াত নিমখ অলপ কম পালো। তাৰ পিছতে মই ইয়াত অলপমান নিমখ এড কৰি দিছো। আপোনালোকে নিমখটো চাই ল'ব, হেতুৰ একৰ্ডিং এড কৰি ল'ব পাৰে। আৰু ভালকৈ মই 2 মিনিট মানৰ কাৰণে হাই ফ্লেমত লৰাই লৈছো। তাৰ পিছতে মই ইয়াত আধা কাপ মান পানী এড কৰি দিছো কাৰণ গ্ৰেভিখিনি বহুত ডাঠ হৈ গৈছিলে। আৰু তাৰ পিছতে মই এইখিনি ভালকৈ লৰাই 5 মিনিট মানৰ কাৰণে উতলিবলৈ দিম। আৰু এইখিনি ভাজিখিনি ৰেডি হৈ এতিয়া মই এখন টাৱা লৈছো আৰু টাৱাখনত মই 1 টিস্পুন বাটাৰ দি দিছো। বাটাৰখিনি মেল্ট কৰি ল'ম আৰু বাটাৰখিনি মেল্ট হৈ লোৱাৰ পাছত মই ইয়াত এড কৰিছো অলপমান কাছুৰি মেথি। যদি কাছুৰি মেথি নাই তেন্তে স্কিপ কৰিব পাৰে। আৰু তাৰ পিছত পাও ভাজিৰ ভাজি হাফ টিস্পুন মান এড কৰি দিছো। তাৰ পিছতে মই ইয়াত পাওখিনি এড কৰি দিছো আৰু ভালকৈ বাটাৰত টোষ্ট কৰি ল'ম।
আৰু এয়া আমাৰ পাওখিনিও ৰেডি হৈ গ'ল আৰু এইটোৱে আছিলে আজিৰ ৰেচিপিটো যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগিলে তেন্তে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব